Hello students, my name is Sandra Deka. Zikasa admission number to Malapok Sagotom the Vaisu. As a novum senior, Amar Sayopino for Nathagor, Behud Dane, a chapter to begin or the center, Tara on Torgoto, and the pronomon or Behu upon Man, Kobol and Luisu. Yet the pronomon or the Kaza is a drobolo toy, Kisuburimane, Pito, Kisuburimane, the Testaburimane Pito, drobolo Kisuman Kioi, Hodu Hodu Kutraku Drobana, Zakam Kalisukurin in the Ku. That পানী দ্রবীভূত হৈ থাকে তাৰ পিছত দ্রবণটো প্ৰস্তুত হোৱাৰ পিছত খালি চকুৰে আমি এই খনাবিলাক দেখা কোনো প্ৰশ্ন আমি দেখা নাপাও কিন্তু কি হয় যে প্ৰণম্বনত এই কণাবিলাক দ্রবীভূত হোৱাৰ পৰিৱৰ্তে কি হয় যে তাত উপঙি থাকে মাধ্যমটো বিস্তাৰিত হৈ থাকে যেটো দ্রাবক মাধ্যমটো কি হয় যে কণাবিলাক উপঙি থাকে তুলনামূলকভাৱে দ্রবৰ তুলনাত এই কণিকাবিলাক কি হল কিছু ডাঙৰ গতিকে আমি প্ৰণম্বনক কম এটা অসমহত্ব মিশ্ৰণ যে প্ৰণম্বন হৈছে এটা অসমহত্ব মিশ্ৰণ য'ত গোটা পদাৰ্থ তৰলত বিস্তাৰিত হৈ থাকে ই এটা অসমহত্ব মিশ্ৰণ য'ত দ্ৰাব্য পদাৰ্থ দ্ৰাবকত দ্ৰৱীভূত হোৱাৰ পৰিৱৰ্তে সমগ্ৰ দ্ৰাবকত মাধ্যমতে উপঙি থাকে অৰ্থাৎ প্ৰণম্বিত হৈ থাকে তাৰ কাৰণে ইয়াৰ নাম দিয়া হৈছে প্ৰণম্বন বা সাসপেনশ্যন ই দ্ৰৱীভূত হোৱাৰ পৰিৱৰ্তে মানে যিবিলাক পদাৰ্থ কণা সেইবিলাক মানে দ্ৰাবকটো দ্ৰৱীভূত হোৱাৰ পৰিৱৰ্তে কি হয় যে উপঙি থাকে মাধ্যমটোত সেইকাৰণে তাৰ নাম সেই উপঙি থকা কাৰ্যটোৱে হৈছে প্ৰণম্বন বা ছাছপেনশ্যন আৰু সেইকাৰণে ইয়াক নাম দিয়া হৈছে প্ৰণম্বন আৰু প্ৰণম্বনত কি হয় যে যিবিলাক প্ৰণম্বিত কণিকা অৰ্থাৎ উপঙি থকা যিবিলাক কণিকা সেইবিলাক আমি খালী চকুৰে দেখা পাওঁ খালী চকুৰে দেখি গতিকে সিহঁতৰ কণিকাবিলাকৰ আকাৰ তুলনামূলকভাৱে ডাঙৰ দ্ৰৱণত অতি আকাৰ আকাৰবিলাক কি হয় যায় সৰু প্ৰণম্বিত কণিকাবিলাকৰ কিন্তু ইয়াতে প্ৰণম্বিত দ্ৰৱণত দ্ৰৱীভূত কণিকাবিলাক অতি সৰু কিন্তু প্ৰণম্বনত প্ৰণম্বিত কণিকাবিলাক ডাঙৰ তুলনামূলকভাৱে আমি ইহঁতক আমি খালী চকুৰে দেখা পাওঁ তোমালোকে চকমাটিৰ গুড়ি অথবা ময়দা অকণমান যদি পানীত লোৱা পানীত ল'লে আমি তোমালোকে পাৰা প্ৰণম্বন পাবা অৰ্থাৎ চকমাটিৰ গুড়ি যদি তুমি এনেকৈ পানীত মিশ্ৰণ কৰা মিশ্ৰিত কৰা চেনীৰ কণিকাবিলাক বা চেনী মিশ্ৰিত কৰিলে চেনীৰ কণিকাবিলাক যেনেকৈ পানীৰ কণিকাৰ মাজত মিহলি হৈ যায় বা নিমখ পানীত দ্ৰৱীভূত কৰিলে যেনেকৈ নিমখৰ কণিকাবিলাক দ্ৰৱীভূত হৈ যায় তাৰপিছত তুমি যদি তাক লক্ষ্য কৰা খালী চকুৰে দেখা নোপোৱা কিন্তু কি হয় এই ময়দাৰ গুড়ি বা চকৰ গুড়িখিনি যদি তোমালোকে কি কৰা যে তোমালোকে পানীত যদি লক্ষ্য কৰা এইখিনি তোমালোকে কিন্তু খালী চকুৰে দেখা পাবা তাত পানীত চকৰ গুড়িবিলাক প্ৰলম্বিত হৈ থাকে অৰ্থাৎ উপঙি থাকে পানীৰ মাধ্যমটোত চকৰ গুড়িখিনি উপঙি থকা তোমালোকে দেখিবলৈ পাবা গতিকে এইটো হ'ব এটা প্ৰলম্বন এতিয়া আমি আহিছোঁ যে প্ৰলম্বনৰ ধৰ্মক লৈ আহিছোঁ যে প্ৰলম্বনৰ ধৰ্মনো কেনেকুৱা আমি এই বিষয়ে আলোচনা কৰিম এতিয়া চোৱাচোন যে প্ৰলম্বনৰ ধৰ্ম হৈছে যে প্ৰণম্বন হৈছে এক অসমসত্ব মিশ্ৰণ যে আমি যদি চাওঁ যে প্ৰণম্বন হৈছে এটা অসমসত্ব মিশ্ৰণ এই কথা আমি আগতেই কৈছোঁ যে সাধাৰণতে কি হয় যে যিবিলাক দ্ৰৱণবিলাক এইবিলাক সমসত্ব মিশ্ৰণ ইয়াত সকলো স্থানতে কি হয় যে উপাদানসমূহৰ সংযোজিতিটো একে হয় কিন্তু প্ৰণম্বনত তেনেকুৱা ধৰণৰ নহয় যিহেতু সম্পূৰ্ণৰূপে মিহলি হৈ নাযায় তাত আমি যিকেইটা উপাদান মানে পানী আৰু যদি চকৰ গুড়ি কথা চাওঁ এইখিনি কি হ'ল যে সকলো ঠাইতে সমান সংযতি হোৱাকৈ মিহলি হৈ নাযায় সিহঁতে ওপৰৰ পিনে বা তোমাৰ উপঙি থাকি যিহেতু গতিকে সেই উপঙি থাকোঁতে দ্ৰৱৰ নিচিনাকৈ সিহঁতে কি হয় যে হেৰি নহয় অকল ওপৰতে নহয় মাধ্যমটোত বিভিন্ন স্থানত উপঙি থাকিব পাৰে এই প্ৰলম্বিত কণিকাবিলাক কিন্তু কি হয় যে দ্ৰৱ এটা প্ৰস্তুত কৰোঁতে যেনেকৈ উপাদানসমূহ সম্পূৰ্ণৰূপে এটা সমান সংযোগীৰে গোটেই তল ওপৰৰ মাজভাগত আমি দেখা পাওঁ প্ৰলম্বিত কণিকাবিলাক দেখা নাপাওঁ তাৰপিছত হৈছে কি যে প্ৰলম্বিত কণিকাবোৰ খালী চকুৰে দেখি ইহঁতৰ আকাৰটো ডাঙৰ গতিকে স্বাভাৱিকতে আমি ইহঁতক খালী চকুৰে দেখা পাওঁ প্ৰলম্বিত কণিকাবোৰে পোহৰৰ ৰশ্মি বিচ্ছুৰণ ঘটাব পাৰে আৰু পোহৰৰ ৰশ্মিৰ গতি দৃশ্যমান কৰি তোলে এতিয়া আমি যদি কি কৰোঁ যে প্ৰলম্বিত কণিকাবিলাকৰ ক্ষেত্ৰত আমি যদি চাওঁ যে কি হয় তাত যদি আমি এটা টৰ্চ মাৰি দিওঁ টৰ্চৰ যদি আমি কি কৰোঁ যে পোহৰ পেলাই দিওঁ দেখিম যে তাতে কি হৈছে যে পোহৰৰ টৰ্চৰ এটা গতিপথ আমি দেখা পাওঁ যি পথেৰে পোহৰটো গৈছে
তাত কি হৈ যায় আত আমি পঠাত আমি দেখা পাম সম্পূৰ্ণ উজ্জ্বল পতিয়াটা দেখা পাম অৰ্থাৎ প্ৰলম্বিত পৰি মানে যিবিলাক কণিকা হয় কণিকাৰ পৰৰশ্মি বিস্তৰণ ঘটাৰ ফলত পৰৰশ্মি যিটো গতি সেইটো তাত দৃশ্যমান হৈ পৰে আন এটা ধৰ্ম হৈছে যে কিছু সময় লৰচৰ নকৰাকৈ বা নজগৰাকৈ থৈ দিলে প্ৰলম্বৰ কণিকাবোৰ তলিত জমা হৈ গৈ গতিকে প্ৰলম্বৰ এটা অস্থিৰ দ্ৰৱণ গতিকে আমি চকৰ গুৰিখিনি কি কৰোঁ যে কিছু সময় তেনেকৈ পানীত মিহলাই কিছু সময় থৈ দিওঁ যদি এটা সময়ত কি হ'ব যে সি তলত পৰি ৰ'ব ঠিক তেনেকৈ ময়দাৰ গুৰিখিনি তলত পৰি ৰ'ব যদি পানীত মিহলাওঁ পৰি ৰ'ব গতিকে কি হয় যে ইয়াক আমি সুস্থিৰ দ্ৰৱ বুলি ক'ব নোৱাৰোঁ সুস্থিৰ মিশ্ৰণ বুলি ক'ব নোৱাৰোঁ অস্থিৰ আকৌ কি হয় যে যেতিয়া প্ৰলম্বিত কণিকাবোৰ তলত পৰি যায় তেতিয়া কি হয় সি এতিয়া সি আকৌ তেতিয়া প্ৰলম্বন হৈ নাথাকে তেতিয়া পৰৰশ্মি সি বিচৰণ নঘটায় এই যিবিলাক আমি কিছুমান যদি সুস্থিৰভাৱে লৰচৰ নকৰাকৈ প্ৰলম্বন এটাক থৈ দিওঁ যিবিলাক কণিকা প্ৰলম্বিত হৈ আছিলে সেইটো কি হ'ব যে সি তলত পৰি ৰ'ব পৰাৰ পিছত আমি কি কৰিম যে এটা ফটফটীয়া পানী বা তেনেকুৱা ধৰণৰ যিটো দ্ৰাৱক এটা ফটফটীয়া ৰূপতে দেখা পাম আৰু সিপিনে যদি আমি পোহৰ ৰশ্মি পেলাওঁ তাৰ গতিপথ দৃশ্যমান নহয় তাতে পোহৰক বিস্তৰিত কৰিব নোৱাৰে গতিকে এইফালৰ পৰা কি হয় যে প্ৰলম্বন এটা সুস্থিৰ দ্ৰৱ অস্থিৰ দ্ৰৱ তাৰ যিটো আৰম্ভণিৰ যিটো অৱস্থা কিছু সময়ৰ পিছত যদি আমি লৰচৰ নকৰোঁ তেতিয়াহ'লে সেইটো নোহোৱা হৈ যায় তাৰপিছত আমি কি কৰিব পাৰোঁ যে প্ৰলম্বিত কণিকাবোৰ পৰিস্ৰাৱণ পদ্ধতিৰে পৃথক কৰিব পাৰি যিবিলাক কণিকা মাধ্যমটোত দ্ৰাৱক মাধ্যমটোত কি হৈছিলে যে বিয়পি আছিল বিস্তাৰিত হৈ আছিল তাক আমি কি কৰিব পাৰোঁ চেকি পৃথক কৰিব পাৰোঁ কিন্তু আমি দ্ৰৱণৰ ক্ষেত্ৰত যদি আমি চেনি পানীখিনি চেকি দিওঁ তেতিয়াহ'লে কি হয় কিন্তু চেনিখিনি পৃথক হৈ নাহে বা নিমখ পানীখিনি পৃথক হৈ নাহে তাক বাষ্পীভৱনৰ জৰিয়তে আমি কি কৰিব পাৰোঁ যে পানীখিনি বাষ্পীভূত কৰি দিলে আমি চেনিখিনি বা নিমখখিনি ঘূৰাই পাব পাৰোঁ প্ৰলম্বনত তেনেকুৱা কৰিব নালাগে স্বাভাৱিক একদম পৰিস্ৰাৱণ পদ্ধতিৰে আমি কি কওঁ যে প্ৰলম্বিত কণিকাবিলাক আমি উভতাই পাব পাৰোঁ গতিকে ছাত্ৰ ছাত্ৰীসকল প্ৰলম্বনৰ বিষয়ে তোমালোকক ক'লোঁ তোমালোকে এইখিনি জানিলে যথেষ্ট হ'ব তোমালোকে ভিডিঅ'বোৰ চাই থাকিবা পুনৰ এটা ভিডিঅ'ত লগ পাম কিবা মন্তব্য থাকিলে বা বুজি নাপালে তোমালোকে আমাক প্ৰশ্ন কৰিবা উত্তৰ দিম পুনৰ অইন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজি তোমালোকৰ পৰা বিদায় লাগিছোঁ ধন্যবাদ।